আজি আকৌ মানুহজনৰ মন গ'ল পালক পনীৰ খাবলৈ। তাৰ কাৰণে তেওঁ পনীৰ লৈ আহিছিলে। আৰু এতিয়া যিহেতুকে নৱৰাত্ৰি চলি আছে, তাৰ কাৰণে আমি নহৰু পিঁয়াজ নাই খোৱা। আৰু নহৰু পিঁয়াজ নোহোৱাকৈ আজি পালক পনীৰ বনাবলৈ আৰম্ভ কৰিলোঁ। এয়া প্ৰথমতে পনীৰখিনি ব্ৰাউন কালাৰ হোৱাকৈ এনেদৰে ফ্ৰাই কৰি ল'লোঁ। পনীৰখিনি ফ্ৰাই কৰি হোৱাৰ পাছত এইখিনি উলিয়াই এতিয়া এটা আলু কাটি লৈছিলোঁ সৰু সৰুকৈ পনীৰৰ নিচিনাকৈ। আৰু আলুখিনি এনেকৈ ফ্ৰাই কৰি ল'লোঁ। এইফালে আকৌ এয়া দেখিছেনে, পালেংখিনি বইল হ'বৰ কাৰণে বহাই দিছিলোঁ আৰু ধুনীয়াকৈ বইল হৈ আছে। এতিয়া সেইখিনি অকণমান ঠাণ্ডা হোৱাৰ পাছত পানীখিনি পেলাই তাৰপিছত ঠাণ্ডা পানী দি ধুই দিম। এতিয়া ইয়াতে দিছোঁ জিৰা, ধনিয়া, শুকান জলকীয়া, জালুকৰ এটা পেষ্ট বনাই লৈছিলোঁ। এতিয়া এই মছলাখিনি অকণমান ভাজি ল'ম। ভাজি লোৱাৰ পাছতে ইয়াত মই বিলাহী সৰু সৰুকৈ মিহিকৈ কাটি থৈছিলোঁ, সেইখিনিও ইয়াতে এড কৰি দিলোঁ। বিলাহীখিনি ধুনীয়াকৈ গলি যোৱাকৈ আৰু ভাজি থাকিম। এতিয়া মছলাখিনি ধুনীয়াকৈ ভাজি লৈছোঁ আৰু ইয়াতে এতিয়া দি দিছোঁ মানে সোৱাদ অনুসৰি আপোনালোকে নিমখ দি দিব। আৰু ইয়াতে দি দিছোঁ হালধি। ধুনীয়াকৈ এইখিনি এতিয়া ভাজি থাকিম যাতে বিলাহীখিনি সুন্দৰকৈ গলি যায়। নহ'লে বিলাহীখিনি গোটা গোটা হৈ থাকিলে ভাল নালাগে দিয়কচোন। আৰু এইফালে পালেঙৰ পেষ্টটো ময়ো বনাই ল'লোঁ। এইফালে দেখিছেনে ধুনীয়াকৈ মছলা ভজা প্ৰায় হৈয়ে গৈছে। আৰু এইখিনি ভাজি হৈ যোৱাৰ পাছতে এতিয়া মই ইয়াতে পালেঙৰ যিখিনি পেষ্ট বনাই থৈছিলোঁ সেইখিনি ইয়াতে এতিয়া মই দি দিম। আপোনালোকে বাৰু কেনেকৈ বনায় জনাবচোন। মোৰ দৰে এনেদৰে বনায় নে বেলেগ ধৰণেও বনায়। যিহেতুকে ইয়াত নহৰু আৰু পিঁয়াজ মই এড কৰা নাই, এনেকৈয়ে বনাইছোঁ। আৰু ইয়াতে দেখিলে নহয়, মই এতিয়া পালেংখিনি পিচি থোৱা পেষ্টখিনি পালেঙৰ এড কৰি দিছোঁ। আৰু এতিয়া অকণমান সময়ৰ কাৰণে এইখিনি ভাজি ল'ম। অলপ সময় ভাজাৰ পাছত ইয়াতে মই ফ্ৰাই কৰি থোৱা পনীৰখিনি দি দিম আৰু গোটেইখিনি অকণমান সময় ভাজি ল'ম। অকণমান সময় ভাজাৰ পাছতে মই ইয়াতে এতিয়া গৰম পানী আছিলে, গৰম পানীখিনি দি দিছোঁ। ঠাণ্ডা পানী দিলে অলপ টাইমো লাগে, সেইকাৰণে ভাবিলোঁ গৰম পানীকে দি দিওঁ আৰু সোনকালেও হ'ব। এয়া দেখিছেনে ইমান ধুনীয়াকৈ উতলি আছে। তাৰপাছত এয়া হওঁ হৈ গৈছে। আৰু এইখিনি নমোৱাৰ আগে আগে মই ইয়াতে এতিয়া ধনিয়া পাত দি দিম, কাৰণ ইয়াৰ গোন্ধটো ধনিয়া পাত দিলে খুবেই ভাল লাগে। আৰু মোৰ এয়া পালক পনীৰ ৰেডি হৈ গৈছে। আৰু মই এতিয়া আপোনালোকৰ আগত এইখিনি পৰিৱেশন কৰিও দেখাম। আপোনালোকে আজিৰ ৰেচিপি এই ভিডিঅ'টো চাই কেনে পালে কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু এইফালে মই এতিয়া পৰিৱেশন কৰি দেখাইছোঁ। দেখি কেনেকুৱা লাগিছে সেইটো জনাব কমেণ্টত।